হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল মানৱজ্যোতি অসম। আজি এতিয়া বৰ্তমান মই আছোঁ যোৰহাটৰ অজন্তা বাইপাছত, মানে উইংছ অফ হাজৰিকাখন প্ৰায় আমাৰ অজন্তা বাইপাছ যোৰহাটত পাই গ'লি। এয়া আহি আছে, পাবহি, পাঁচিমান পাছতে পাবহি। গতিকে আছে মানুহ সমাগম, চাওক পুৰা ভিৰ। চাওক প্লেনখন চাবলৈ, চাওক কিমান মানুহৰ ভিৰ সমাগম, পুৰা মানুহ ৰৈ আছে। মানে অজন্তা বাইপাছত পুৰা মানুহ ভিৰ, বহুত মানুহ ৰৈ আছে চাবলৈ। এইফালে এয়া আহি আছে, সেইফালেও আগত ভিৰ আছে, সেইকাৰণে আহিব পৰা নাই সোনকালে। বাৰু ওচৰ পাবহি, আপোনালোকক মই দেখুৱাম। গতিকে অলপ ভিডিঅ'টো চাই থাকক, ৱেইট কৰক। ঠিক আছে, মই এতিয়া যোৰহাটৰ পৰা অজন্তা বাইপাছ আছোঁ। এয়া ভিৰ চাওক কিমান, এৰোপ্লেন চাবলৈ কিমান ভিৰ চাওক। আৰু অকণমান পাছতে পাই যাব, এই অলপ জুম কৰি আপোনালোকক দেখুৱাইছোঁ। এইফালে ওচৰ পাই গ'লি প্ৰায়, মই অলপ জুম কৰি দেখুৱাইছোঁ আপোনালোকক। এইখন চাওক, এইয়া প্ৰায় ওচৰ পাই গ'লি, চাওক এইখন আহি আছে উইংছ অফ হাজৰিকা। আকাশৰ বস্তু আজি মাটিত দেখা পাব, আহি আছে ওচৰ পৰা দেখা পাব। আজি প্ৰথমবাৰে ওচৰৰ পৰা দেখিম, গতিকে বহুত ভাল লাগিছে। চাওঁ ওচৰৰ পৰা, পাই গ'লো উইংছ অফ হাজৰিকা ওচৰত। এয়া যোৰহাট অজন্তা বাইপাছ পাই গ'লি। বৰ্তমান আমাৰ উইংছ অফ হাজৰিকা এয়া মোৰ ঠিক ওচৰতে আছে। এয়া উইংছ অফ হাজৰিকা, ওচৰ পাই গ'লি চাওক। উইংছ অফ হাজৰিকা পাই গ'লি মোৰ ঠিক। এয়া চাওক, এয়া চাওক, মই দেখুৱাইছোঁ আপোনাক অজন্তা বাইপাছত, যোৰহাট অজন্তা বাইপাছত উইংছ অফ হাজৰিকা পাই গ'লি। ফাইনেলি গাইছ পাই গ'লো উইংছ অফ হাজৰিকা যোৰহাট বাইপাছ। এইখনে চাওক, আপোনালোকে আগতে ভিডিঅ'ত দেখি অহা পুৰা এতিয়া যোৰহাটত দেখা পাইছে। এৰোপ্লেন চাবলৈ, চাওক ভিৰ, চাওক কিমান পুৰা ভিৰ সমাগম হৈছে, বহুতে ভিৰ পুৰা। মই অলপ আগৰ পৰা দেখুৱাই আছোঁ, এইখন উইংছ অফ হাজৰিকা যোৰহাট অজন্তা বাইপাছ পাৰ হৈ গৈছে বৰ্তমান। এয়া আজি অলপ দেৰি পাছত আৰু শিৱসাগৰ পাই যাবগৈ, বেছি সময় নালাগে এতিয়া ফ'ৰ লাইনত গ'লে। এয়া অজন্তা বাইপাছ পাৰ হৈ গৈছে, বৰ্তমান এয়া মালোৱালী বাইপাছত পাইছেহি মালোৱালী বাইপাছ। আৰু আপোনালোকৰ বাবে একদম অলপ ঘূৰি পকি আকৌ মালোৱালী বাইপাছৰ ফালে আহিছোঁ। এয়া চাওক মালোৱালী বাইপাছৰ ফালে, এয়া উইংছ অফ হাজৰিকা অসমৰ মাটিত, অসমৰ গৌৰৱ। এয়া বৰ্তমান মালোৱালী বাইপাছ উইংছ অফ হাজৰিকা।
Malole bypass pahar ho gese ke video tu ekhini asile aru pura manuh bhir sau ebla saya drone urai dise saya pura bhir aj juara pura bhir ho gel mane yaar oke guys iman kini asli video tu daru depalu aplakon airplane wisata sehingga